কাম কৰিবলৈ লেবাৰ কাৰ্ড লাগিব। লেবাৰ কাৰ্ড নথকা শ্ৰমিকক খাসি সংগঠনৰ বহু খেদা। চালক হেণ্ডিমেনক মাৰধৰ কৰি শ্ৰমিক কঢ়িয়াই নিয়া বৰাকৰ কেইবাখনো গাড়ী মেঘালয়ৰ পৰা উভতাই পঠিওৱাৰ অভিযোগ ভুক্তভোগীৰ। আনদিনাৰ দৰে বুধবাৰেও ৰাতাচৰাৰ পৰা যাত্ৰী লৈ মেঘালয়লৈ গৈছিল কেইবাখনো গাড়ী, কিন্তু মেঘালয়ত প্ৰৱেশ কৰা মাত্ৰকে গাড়ীকেইখন আবদ্ধ কৰি তালাচী চলালে একাংশ খাচী যুৱকে। নিজকে এটা সংগঠনৰ সদস্য বুলি পৰিচয় দিয়া যুৱকৰ দলটোৱে সোধা পোছা কৰিলে প্ৰতিজন যাত্ৰীক। তাৰে একাংশ লোক শ্ৰমিক বুলি গম পোৱাৰ পাছত মেঘালয়ৰ লেবাৰ কাৰ্ড বিচাৰিলে দলটোৱে। তেনে কোনো নথি পত্ৰ নাই বুলি শ্ৰমিকসকলে কোৱাৰ পাছত যোৱা গাড়ীতে তেওঁলোকক উভতাই পঠালে যুৱকৰ দলটোৱে। এখন আমি ধৰক মনে কৰো মেঘালয় কাজ কৰি আমি লেবাৰ কাৰ্ড বনাই দিলা, অনেক মানুহ আছে মনে কৰো হস্পিটেল যাইছিল, এইটো লেবাৰ সাজিয়া যাইছিল আকৌ, এখন তাৰা যে হিচাপে পথ তাৰা লেবাৰ সাজিয়া যাইছিল, এয়াও আছে মেঘালয় ৰেজিষ্ট্ৰেশ্যন তাৰ মেঘালয় গাড়ীৰ কাগজ, সেই কাগজ বনাই দিলে সেই লেবাৰ সাজিয়া যায় যাব লাগে, সেয়াও আছে গুৱাহাটী যাইছে তাৰ ৰুবিলৈকে যায়, সেয়াও এখন লেবাৰ সাজিয়া যাইছিল লাগে। অসমৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ড দেখুওৱাৰ পাছতো লাভ নহ'ল শ্ৰমিকৰ দলটোৰ। মেঘালয়ৰ লেবাৰ কাৰ্ড নাথাকিলে পাহাৰীয়া ৰাজ্যখনত বৰাক উপত্যকাৰ লোকৰ বাবে প্ৰৱেশ নিষিদ্ধ ঘোষণা কৰিছে যুৱকৰ দলটোৱে। আনকি যুৱকৰ দলটোৱে মাৰধৰ কৰাৰ অভিযোগ আনিছে শ্ৰমিক কঢ়িয়াই নিয়া গাড়ীৰ চালক হেণ্ডিমেনে। মানে কেসি পার্টি তারা লোকাল দলে গো আছে, কেসি মানে তারা ছাত্র স্টুডেন্ট কিতা একটা দল আছে, ও দলে মানে তারা নজর মানে আমরা ডকুমেন্ট দেখাই, আধার কার্ড দেখাই, প্যান কার্ড দেখাই বা ভোটার আইডি দেখাই, যে কোনো ডকুমেন্ট এরপরে পাসপোর্ট পর্যন্ত আমরা দেখাই, এটা এলাও করে না কোনো না, তারা ও লেবার কার্ডটা লাগে। মেঘালয়ৰ একাংশ যুৱকৰ বাধা পাই ক্ষোভিত হৈ পৰিছে বৰাক উপত্যকাৰ গাড়ী চালক আৰু হেণ্ডিমেনৰ লগতে কাম কৰি ভাত মুকলোৱা শ শ লোক। শিলচৰৰ পৰা আশীৰাণী দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।